বছৰি কেন্দ্ৰ কৰি মৰাণৰ ৰাঙলীত উত্তপ্ত পৰিস্থিতি। ৰাইজে গাড়ীসহ প্ৰয়ত্ন কৰে চাৰি গৰু চোৰক, ৰাইজে ধৰা চোৰ আনিবলৈ গৈ আৰক্ষীৰ অথন্তৰ, একাংশ ৰাইজৰে সংঘাত আৰক্ষী। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ দুজাই বুলি আৰক্ষী। চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত ৰাঙলীৰ দিচাও বটোৱাত সংঘটিত হয় এই ঘটনা। অঞ্চলটোত দীৰ্ঘদিনে গৰু চোৰে সন্ত্ৰাস সৃষ্টি কৰি অহাৰ পাছত আজি পুৱতি নিশা স্থানীয় ৰাইজে হাতে লুটে দুটা গৰু চোৰ প্ৰয়ত্ন কৰে। ধৃত চোৰ দুটাৰ স্বীকাৰোক্তিৰ ভিত্তিত আজি পুৱা পুনৰ AS01AH3491 নম্বৰৰ এখন চুইফ্ট ডিজায়াৰ গাড়ীসহ আন দুটা গৰু চোৰ প্ৰয়ত্ন কৰে স্থানীয় ৰাইজে। চোৰকেইটা ক্ৰমে জগত গগৈ, অমৰজ্যোতি দত্ত, কমল দুৱৰা আৰু ভাইমন গগৈ। ৰাইজে কৰায়ত্ত কৰি উত্তম মাধ্যম দিয়াৰ পাছতেই দুপৰীয়া মৰাণহাট আৰক্ষী আৰু কাকতিবাৰী আৰক্ষী থানাৰ আৰক্ষী উপস্থিত হৈ চোৰকেইটা আনিবলৈ লওঁতেই একাংশ ৰাইজৰে সংঘাতৰ সৃষ্টি হয়। ৰাইজক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে শূন্যলৈ লক্ষ্য কৰি দুজাই গুলি কৰাত পৰিস্থিতিৰ অধিক অৱনতি ঘটে। ৰাইজে আবদ্ধ কৰি ৰাখে আৰক্ষীৰ দলটো। পিছত ঘটনাস্থলীত চৰাইদেউ জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ উপস্থিত হৈ ৰাইজক বুজনি দিয়াৰ পাছতহে পৰিস্থিতি হাম কাটে। ঘটনাটোক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মৰাণহাট আৰক্ষীয়ে চাৰিওটা গৰু চোৰক গ্ৰেপ্তাৰ কৰাৰ লগতে চুৰী কাৰ্যত ব্যৱহৃত দুখন মটৰচাইকেল আৰু এখন চুইফ্ট ডিজায়াৰ গাড়ী জব্দ কৰিছে। এই ফাইৰিং নহয়, কিয় হোৱা কি উচমে এইটো বস্তুটো কি হ'ল কি যে মানুহটোক ধৰি লৈ গৈছিলে, তো পাব্লিক তাক নিজে মাৰিব বিচাৰিছিলে, সেইকাৰণে মানুহটোক পুলিচৰ পৰা ওলাই লোৱাৰ চেষ্টা কৰিছে। তাৰ ভিতৰত এটা ল'ৰা আছে যিটো হাৱাতে এটা ৰাউণ্ড ফায়াৰ কৰিছে বা দুটা ৰাউণ্ড ফায়াৰ কৰিছে, তো সেই কি কণ্ডিশ্যনত কৰিছে সেইটো আমি চাই ল'ম। কিন্তু মষ্ট প্ৰবেবলি আই ডোণ্ট বিলিভ কি এইটো পাব্লিকৰ ইঞ্জৰি কৰাৰ কাৰণে হোৱা নাই, যিটো এটা হুলুচ থুলুচ লাগিছিলে হয়তো বস্তুটো তাৰ পৰা ফালে পৰা ওলাই লোৱাৰ কাৰণে এইটো এটা হৈছে। হয় যিহেতু যেতিয়া দুজন আমি চুৰাত ধৰিলে, দুজন তেওঁলোকে কাগজ থানা লৈ গ'ল, আকৌ এজন যেতিয়া ইয়াত পালেহি, তাৰপিছতে তেওঁলোকে প্ৰশাসনে এখন নিজৰ গাড়ী লৈ আহিছিলে। গাড়ীখনক উঠাই লৈ যাবৰ সময়ত স্বাভাৱিক যিহেতু চোৰকেইটা আমাৰ ৰাইজে ধৰি দিছে, তেওঁলোকে একো প্ৰশাসনিকভাৱে একো ব্যৱস্থা নকৰাৰ কাৰণে আমাৰ ৰাইজে তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছিলে যিহেতু এই গৰু চোৰ তেওঁলোকে এৰি দিব নে কি কৰিব। ৰাইজে আচলতে আৱেগিক হৈছে, ৰাইজ কৈ থাকোঁতে অলপ গাড়ীখন যেতিয়া ওলাই গ'ল আগফালে, মানুহখিনি খেদি গৈছিলে পাছফালৰ পৰা, খেদি যোৱাৰ কাৰণে তেওঁলোকৰ এজন কোনোবা পুলিচ বিষয়াই ওপৰলৈ ব্লেংক ফায়াৰ কৰিলে। গতিকে আমি এটা কথাই বৰ গৰিহণা দিছোঁ, মই স্বাধীনমুখ ছাত্ৰ সন্থাপত এখনত গৰিহণা দিছোঁ, যিহেতু এখন পাছফালে স্কুল আছে, আজি স্কুল ছাত্ৰ ছাত্ৰীসকল ওলাই থকা অৱস্থাত বহুত মানুহ যিহেতু ইয়াত আমাৰ ৰখি আছিল, তেনেকুৱা অৱস্থাত ওপৰলৈ ব্লেংক ফায়াৰ কৰাটো এইটো কেতিয়াও আমি সহজভাৱে ল'ব নোৱাৰোঁ। যদি প্ৰশাসনে এই বস্তু বিশিষ্ট ব্যৱস্থা নকৰে, অনাগত দিনত আমি স্বাধীনমুখ ছাত্ৰ সন্থা, মৰাণচলী ছাত্ৰ সন্থা, গড়চলী প্ৰাথমিক ছাত্ৰ সন্থা, দিৰাঙলী প্ৰাথমিক ছাত্ৰ সন্থাই বিহিত ব্যৱস্থা আমি গণতান্ত্ৰিকভাৱে ল'ম বুলি আজি আপোনালোকৰ আগত ঘোষণা কৰিছোঁ। চোৰ বুলিলে কি হয়, আমাৰ গাঁৱত যিহেতু চবেই মনত যিটো আমাৰ খং থাকে সেইটো হয়তো চবেই উলিয়াব বিচাৰে, গতিকে চবেই হয়তো দুচৰ এটা চান মাৰিছে, সেইখিনিতে অকণমান মানে পুলিচে প্ৰশাসনে হয়তো অকণমান হাকা বাধা হৈছিলে নেকি, হাকা বাধা হৈ মই প্ৰেজেণ্টত এজন নাছিলোঁ, আমাৰ ক্লাবৰ প্ৰতিগত যুৱসংঘৰ ক্লাবৰ ল'ৰা আমাৰ নয়ন বুলি কওঁ তাক, আমি গাঁৱৰে আমাৰ ভাইটি হয় মোৰ, তাক মানে কি হয় এজনে আমাৰ মৰাণ থানাৰে হ'ব লাগে, তেওঁ ব্লেকেট তেওঁ পেলাই লৈ গুৰিয়ালে, প্ৰথম গুৰিয়াই লৈ ব্লেক ফ্ৰাই কৰিছে, ওপৰলৈ ফ্ৰাই কৰা নাই, তেওঁ একদম ভৰি ওচৰত ফ্ৰাই কৰিছে, মই তেতিয়া দেখিছোঁ দুটা ফ্ৰাই কৰিছে। তাৰপিছত লগালগে আমাৰ গাঁৱৰ ৰাইজবোৰ উত্তেজিত হৈ গ'ল, কিয়নো পুলিচেতো নিজৰ কাম নকৰে, আমি ইমান কষ্ট কৰি ইমান দিন কষ্ট কৰি যেতিয়া আমি নিজৰ কাম কৰিছোঁ, তাৰপিছত পুলিচে আহি আমাৰ ওপৰত এনেকুৱা ব্যৱহাৰ কৰিছে।